সকলোকে মোর ইউটিউব চ্যানেললৈ স্বাগতম জনাইছো সিট বেল্ট লগাই লও একেই মানুহ আৰু আজি যাব লৈছো অরুণাচললৈ পাস বনোৱা হৈ গৈছে এই জ্যোতিময় আছে জ্যোতিময় একদম পাসৰ জোগাৰ কৰিছে এটা বৰ্তমানই 50% অরুণাচলৰ মানুহটো তার পাসৰ কাৰণে চিন্তাই নাই ফোন কৰিলে পাস বনি যায় আৰু লগত আছে মিনময় আজি মিনময় গাড়ীত যাম এই এসি দিয়া নাই তই এসিটো দিবি আৰু আর এই ফলে শশাঙ্ক শশাঙ্ক বলক বহুত দিনের মূরত পাহাড় গৈ আছো আর কলে যাম ডেস্টিনেশন এটাও ঠিক হওয়া নাই গৈ থাকিম আর ট্যাঙ্কির তেল শেষ নোহালেকে বলক বালিমুখৰ যিটো চেক পইণ্ট সেইটো পাম আৰু তাতে আমাৰ পাঁচখিনি ইনাৰ লাইন পাৰ্মিট চেক কৰিব ইনাৰ লাইন পাৰ্মিট চেক কৰি হোৱাৰ পিছত আমি অৰুণাচল ভিতৰত সোমাই যাওঁ টোপনিয়ে লাগিছে দেই এইটো টোপনি নাহানেতো হয় মিনময় টোপনি লাগিব নালাগে বাকী আমি শুই গ'লেও টেনচন এই কি ভাঙিল যে আমি বালিমুখ গেট আহি পালোঁ আৰু ইয়াতে পাঁচখিনি চেক কৰালোঁ গাড়ীটো ৰেজিষ্টাৰ কৰালোঁ আৰু এতিয়া পাৰ হৈ যাম এয়া গেট উঠাই দিছে আমাৰ কাৰণে গেট আৰু আমি এতিয়া যাম আৰু বলক তো কেনে লাগছে ভাইসকল অৰুণাচলত সোমাই মজা আমি এটা লোকেশনত আহি পাইছো আমাৰ কেটা অলপ ফ্ৰেছ হৈ আছে কেমেৰাৰ বেক চাইডে আমি নেদেখাও বাৰু ফ্ৰেছ হৈ থকাটো প্ৰাইভেচি মেটাৰ্ছ আৰু মোৰ পিছফালে এইটো চাওক কি ধুনীয়া পাহাৰ মানে মনটো একদম আহিয়ে শান্তি হৈ গৈছে নহয় না একদম হাই হাল্লাৰ পৰা দূৰত নহয় যদিও মই মজা লাগিছে কিন্তু দেই পাহাড়তে অলপ মাটি চাটি লৈ ঘৰ চৰ বনাই লওঁ নেকি ঐ এই যতি মই এই ৰাস্তাটো মাৰে এই ৰাস্তাটো চা ঐ চাবি দেই চাইডত নাযাবি বেছি কিন্তু অল্টো বঢ়িয়া এইটো ৰাস্তাটো অল্টো মজা হয় পাহাৰী এনেতো আৰু মজা ৱাও কি লোকেশ্যনে গোটেই ৰাস্তা এই আগত মাজবাট এইটো ৰাস্তা অ মজা আমি আংকালিং আহি পালোঁ আৰু ৰাস্তাত বেয়া জমনি হ'ল মানে মিনময় ফাৰ্ষ্ট টাইম আহিছে মই শশাংক আৰু জ্যোতিৰ্ময় আহিছোঁ এইটো তো মানে মিনময়ক আমি কওঁ আৰু এই অলপ দূৰ এই দুইটা টাৰ্ণিং এই দুটা টাৰ্ণিং গ'লে পাওঁ এনেকৈ এক ঠগাই ঠগাই লৈ আহিছোঁ সি কয় কিয়ে ভাই ৰাস্তাই দেখোন পাহাৰে দেখোন এক নাই নাই দুটা টাৰ্ণিং গ'লে পাওঁ এনেকৈ লৈ আহিছোঁ বেছি ৰাইয়া থেংক ইউ কিবা কবি ধন্যবাদ আমি টেনজিং গাঁও আহি পালোঁ আৰু আমাৰ পিছফালে এয়া হোটেল হাইৱে ইন ইয়াতে আমি এতিয়া লাঞ্চ কৰিম আৰু আমাৰ পিছফালে কেইজনমান ৰাইডাৰ আছে আৰু ইয়াতে লাঞ্চ কৰি লওঁ কৰি লৈ ইমান দূৰৰ পৰা ইয়াতে গাহৰি খাব অহাৰ নিচিনা হৈছে আমাৰ এইটো আহি গ'ল আমাৰ শশাংক আৰু জ্যোতিৰ্ময়ৰ অৰ্ডাৰ কি দিছিলে তই পৰ্ক চাপ এই অলপ দে চাটনিটো কিয় বোজলা বম জ্বলা কি কবি আগতে কিয় কোৱা এয়া আমাৰ মিনময় ট্ৰাই কৰি আছে চপষ্টিক দি খাবলৈ তে বাবা উঠাই দিব ধৰ নাই অঁ নোৱাৰিবে ক'ত পাৰিবি তই ধৰিব পৰা নাই এইটো এনেকৈ ধৰে উদ্দেশ্য মংবিলাকে অঁ এনেকৈ ধৰে তুমি ট্ৰাই কৰি থাকা মই আমি তেতিয়া খাই লওঁ নহয় আৰু
আহি গল আমার এটা পর্ক ড্রাই দেখছে সবে একদম চপটি গেছে মজা কিন্তু দিয়ে শশাঙ্ক এই যতীন হব খেকটু গাহরি প্লেটত কিমান আৰু হ্যাঁ কিমান খসর নাই রে গাহরি কত হে গাহরি হে পৰা খাই বৈ ওলালোঁ এতিয়া আকৌ ঘৰলৈ গৈ আছোঁ ড্ৰোন শ্বট আপোনালোকে দেখিলে কেনেকুৱা লাগিলে জনাব মানে মৃন্ময়ৰ আৰু গাড়ী চলাব ইচ্ছা নাই ইয়াৰ আগত নাযায় সেইকাৰণে আমি ইয়াতে খাই বৈ ইয়াৰ পৰা ৰিটাৰ্ণ বেক এতিয়া ৰাস্তাত যি পাওঁ আপোনালোকক দেখাই গৈ আছোঁ লাল চাহ বনাব দে তো আমি আহি পালোঁ আৰু বালি মোক গেট পাবলৈ বেছি টাইম নাই ভিডিঅ'টো ইয়াতে এন কৰোঁ পুৰা ভাগৰ লাগিছে মিনবাজি গোটেই দিনটো গাড়ী চলাইছে মানে প্ৰ' ৰাইডাৰ প্ৰ' ড্ৰাইভাৰ আজি আৰু তো ভিডিঅ'টো যদি কিবা কাৰণত ভাল পাইছে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব বাই বাই তাৰপিছত আমি পাম চিকাৰী ডেঙা তাৰপিছত পাম অৰুণাচলৰ গেট ন বালিমু আর বালি মুখত আমি আমার এ মুরগি গেল মুরগি শেষ মুরগি রাস্তা লইল নাকি মুরগিটা